নমস্কাৰ অসম চৰকাৰৰ অধীনৰ সকলো চৰকাৰী কৰ্মচাৰীসকল নিশ্চয় এই ক্ষেত্ৰত জ্ঞাত যে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে স্পেচিয়েল কেজুৱেল লিভৰ ব্যৱস্থা কৰা হৈছে মাতৃ পিতৃ বন্দনা স্কিমৰ অধীনত আৰু এই স্কিমৰ অধীনত 6 আৰু 8 নৱেম্বৰ তাৰিখটি 2024 চনৰ বাবে স্পেচিয়েল কেজুৱেল লিভ দিয়া হৈছে এই স্পেচিয়েল কেজুৱেল লিভ 6 আৰু 8 নৱেম্বৰ তাৰিখটিৰ সৈতে 7 নৱেম্বৰ ছট পূজাৰ বন্ধ 9 নৱেম্বৰ দ্বিতীয় শনিবাৰৰ বন্ধ আৰু 10 নৱেম্বৰ দেওবাৰ উপলক্ষে বন্ধ থাকে এই 3 দিনৰ বন্ধৰ সৈতে 2 দিনৰ স্পেচিয়েল কেজুৱেল লিভ মিলাই মুঠতে 5 দিনৰ মাতৃ পিতৃ বন্দনা স্কিমৰ অধীনত ছুটি উপভোগ কৰিব পাৰিব অসম চৰকাৰৰ কৰ্মচাৰী শিক্ষকসকলে আৰু তেওঁলোকে মাতৃ পিতৃৰ সৈতে সেই সময়খিনি অতিবাহিত কৰিব পাৰিব কিন্তু এইখিনিতে এটি সমস্যাৰ সৃষ্টি হৈছে যে কাছাৰ বঙাইগাঁও বিশ্বনাথ নগাঁও আৰু চিৰাং জিলাৰ অধীনত ধুলাই সিডলি বঙাইগাঁও বেহালি আৰু সামগুৰি এই 5টা সমষ্টিত বাই ইলেকশ্যন আগন্তুক 13 নৱেম্বৰত হ'বলৈ গৈ আছে আৰু এই বাই ইলেকশ্যনৰ সময়ছোৱাত যদি কৰ্মচাৰীসকলক ছুটি উপভোগ কৰিবলৈ দিয়া হয় তেতিয়াহ'লে এই বাই ইলেকশ্যনত এই ছুটিয়ে হেম্পাৰ কৰিব পাৰে বুলি এই পত্ৰটিত উল্লেখ কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে ইলেকশ্যনৰ ডিউটিত এংগেজ হৈ থকা এমপ্লয়ীসকলক এই স্পেচিয়েল লিভ তেওঁলোকে উপভোগ কৰিবলৈ তেওঁলোকক পিছলৈ বেলেগ এটা ডেটত ইলেকশ্যন সমাপ্ত হোৱাৰ পিছত বেলেগ ডেটত এই ছুটি উপভোগ কৰিবৰ কাৰণে এলাউ কৰিব পৰা যাব সেই গতিকে বৰ্তমানে এই কেইটা সমষ্টিৰ থকা জিলা কেইখনৰ ডিষ্ট্ৰিক্ট কমিশনাৰলৈ জিলা আয়ুক্তলৈ এই পত্ৰটি আহিছে কমিশনাৰ সেক্ৰেটাৰী টু দা গভৰ্ণমেণ্ট অফ আসামৰ ফালৰ পৰা যে তেওঁলোকক সদ্যহতে এই ছুটি নিদিব আৰু পাছলৈ ইলেকশ্যন সমাপ্ত হোৱাৰ পাছত তেওঁলোকক এই স্পেচিয়েল লিভ এলাউ কৰিব পৰা যাব গতিকে এই 5টা জিলাৰ অন্তৰ্গত শিক্ষক কৰ্মচাৰীসকলৰ কাৰণে এটো গুৰুত্বপূৰ্ণ খবৰ যে স্পষ্টকৈ লিখিছে যে it may hamper the ongoing by-election process and hence those employees engaged in election duty may be allowed to avail the special leave at later date after the election is over. এইখিনি আপোনালোকক জনাবলগীয়া আছিল ধন্যবাদ